অবহিঘ 30টা জনগোষ্ঠীয় সংগঠন আৰু শিবহাগৰ বাখিৰ ওচৰত ক্ষমা বিচাৰিলে মাৰৱাৰী সমাজে শিবহাগৰৰ যুৱদলত মন্ত্ৰী ডক্টৰ ৰণুজ পেগৰ হৈতে আলোচনাৰ পিছতে তামুলপানৰ হৰা আগবঢ়াই আঠুলৈ বিচাৰিলে ক্ষমা ভুক্তভোগী ৰাষ্ট্ৰীয় খেলুৱৈ গৰাকী 2 লাখ টকাৰ সাহায্য দিয়াৰ প্ৰতিশ্ৰুতি দিলে মাৰৱাৰী সমাজে 30 সংগঠনৰ খিলঞ্জীয়া সুৰক্ষাৰ দাবী মুখ্যমন্ত্ৰীক অৱগত কৰোৱাৰ প্ৰতিশ্ৰুতি দিছে আনহাতে শিক্ষামন্ত্ৰী ৰণুজ পেগৱে শিৱসাগৰত সেউমানিলে মাৰৱাৰী সমাজে যুৱ দলত ৰাইজৰ আগত আঠুলৈ বিচাৰিলে ক্ষমা 2 আগষ্টৰ পৰা 30টা দল সংগঠনৰ প্ৰতিবাদত অচল হৈ পৰিছিল শিৱসাগৰ 9 আগষ্টত ৰাষ্ট্ৰীয় পৰ্যায়ৰ কিশোৰী পাঞ্জা খেলুৱৈ আক্ৰমণ কৰা অজয় লাহতি অৰুণ লাহতি আৰু মনীষ পোদ্দাৰৰ কঠোৰ শাস্তিৰ দাবীত উত্তাল হৈ আছিল চহৰখন 3 অভিযুক্তক আইনী সাহায্য দিয়াৰ পিছত চহৰৰ সমস্ত মাৰৱাৰী সমাজৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছিল প্ৰতিবাদকাৰী মাৰৱাৰী সম্প্ৰদায়ৰ ওপৰত দল সংগঠনে আৰোপ কৰিলে একাধিক নিষেধাজ্ঞা শিৱসাগৰত বন্ধ হৈ পৰিল মাৰৱাৰী সমাজৰ ব্যৱসায় বাণিজ্য মাৰৱাৰী সমাজৰ সৈতে ৰাজ্যজুৰি বাঢ়ি গ'ল খিলঞ্জীয়াৰ দূৰত্ব এই অস্থিৰ পৰিস্থিতি শান্ত কৰাৰ মানসেৰে তৎকালে শিৱসাগৰ পালেহি শিক্ষামন্ত্ৰী ৰণুজ পেগু প্ৰতিবাদকাৰী দল সংগঠনৰ লগতে মাৰৱাৰী সমাজৰ সৈতে পৃথকে পৃথকে আলোচনাত বহিল শিক্ষামন্ত্ৰী দুই ফৈদৰে মন্ত্ৰীৰ আলোচনাৰ পিছত হঠাৎ সলনি হৈ গ'ল পৰিস্থিতি নিজৰ দাবীত অটল হৈ থকা 30টা দল সংগঠনৰ নেতৃত্বক ৰাজহুৱাকৈ ক্ষমা খোজাৰ প্ৰস্তাৱ দিলে মাৰৱাৰী সমাজে যুগ যুগ ধৰি শিৱসাগৰত সমিল মিলেৰে বসবাস কৰা সম্প্ৰদায়টোৰ এই প্ৰস্তাৱত মন গলিল দল সংগঠনৰ দুপৰীয়াৰ ভাগত যুৱদলত উপস্থিত হল ৰাইজৰ লগতে দল সংগঠনৰ নেতৃত্ব একে সময়তে আহিল মাৰৱাৰী সমাজৰ প্ৰতিনিধিও মন্ত্ৰী ৰণজ পেগৰ উপস্থিতিত যুৱ দলৰ মঞ্চত তামোল পাণৰ শৰাই আগবঢ়াই মাৰৱাৰী সমাজে আঁঠু ললে ৰাইজৰ আগত ভুক্তভোগী ৰাষ্ট্ৰীয় খেলুৱৈ গৰাকীক 2 লাখ টকাৰ সাহায্য দিয়াৰ প্ৰতিশ্ৰুতি দিলে মাৰৱাৰী সমাজৰ প্ৰতিনিধিয়ে ভৱিষ্যতে এনে ঘটনা নহয় বুলি প্ৰতিশ্ৰুতি দিলে শিৱসাগৰৰ ব্যৱসায় বাণিজ্য নিয়ন্ত্ৰণ কৰা মাৰৱাৰী সমাজে মই মাৰৱাৰী সমাজৰ কথাটোতো আছেই লগতে গোটেই শিৱসাগৰ যিখিনি বাকী দুদিন আমি বহুত এইটো কষ্ট পাইছিলোঁ গতিকে এইটো আমি নিন্দা কৰিছিলোঁ এনেকৈ এইটো অপৰাধ এটা হ'ব নালাগিছিল কিন্তু কিবা কাৰণত হৈছিলে তাৰ কাৰণে আমি দুখিত অনাগত দিনত আমি এইটো বিচাৰোঁ এইটো কোনো পদ্ধতি কেতিয়া হ'ব নালাগে আৰু যদি এনেকৈ কেতিয়াবা হ'বলৈ আমি পাওঁ আমি বা দেখোঁ এইটো আমি প্ৰথমে দিলোঁ এইটো তাকে দলক বন্ধ কৰিবলৈ বিচাৰিম 2 লাখ টকা দিছোঁ আৰু সেই 2 লাখ টকা দিলক এইটো নিশ্চয় দিবই লাগে আজি যিখিনি ভিক্টিম ফেমিলি এই ক্ষমা ভিক্ষা কাৰ্যক আদৰণি জনাই শিৱসাগৰত সকলোকে শান্তি সম্প্ৰীতি বজাই ৰখাৰ আহ্বান খিলঞ্জীয়া দল সংগঠনৰ খুব এটা সুস্থিৰ সিদ্ধান্ত হৈছে সবল সিদ্ধান্ত হৈছে আৰু সকলোৱে সম্প্ৰীতি সমন্বয়ভাৱেৰে এটা পৰিৱেশৰ মাজত সভাখন সমাপ্ত হৈছে তেখেতলোকে নিজৰ দুখ স্বীকাৰ কৰিছে অসম আৰু অসমীয়া আছে তেখেতলোকে তাৰ কাৰণে ক্ষমাপ্ৰাৰ্থী অনাকাংক্ষিত পৰিৱেশৰ কাৰণে তেখেতলোকে কৈছে যে আমি আগতে মাত মাত কৰিছোঁ যিটো নামাতিলোঁ আমাৰ ভুল হৈছে গতিকে এই ভুলৰ আমি ক্ষমাপ্ৰাৰ্থী আপোনালোকে ক্ষমা কৰি দিয়ক শিৱসাগৰৰ খিলঞ্জীয়া ৰাইজৰ ক্ষোভৰ বতৰা মুখ্যমন্ত্ৰীক অৱগত কৰোৱাৰ প্ৰতিশ্ৰুতি দিলে শিক্ষামন্ত্ৰী ৰণজ পেগৱে খিলঞ্জীয়াৰ মাটি ভাষা আৰু চাকৰিৰ সুৰক্ষাৰ প্ৰশ্নত মুখ্যমন্ত্ৰীৰ সৈতে আলোচনাৰ বাবে দিন ধাৰ্য কৰিবলৈ গাত ললে মন্ত্ৰীগৰাকীয়ে অসমীয়াক অস্তিত্ব ৰক্ষা খিলঞ্জীয়া মানুহৰ অস্তিত্ব ৰক্ষা অধিকাৰ ৰক্ষাৰ প্ৰশ্নত উত্থাপিত সকলোবিলাক প্ৰশ্ন সকলোবিলাক বিষয় দাবী চৰকাৰখনে কৰি আছে আৰু যদি কিবা কৰিব লগা প্ৰয়োজন হয় আমি সেইখিনি আলোচনা সাপেক্ষে আগবঢ়াম যিটো দুখন সমাজৰ মাজত ভুল বুজাবুজি হৈছিল কমিউনিকেশ্যন গেপ হৈছিল সেই কমিউনিকেশ্যন গেপটো আজি ইয়াৰ এটা পৰিসমাপ্তি হৈছে কাৰণ মাৰৱাৰী সমাজৰ পৰাও প্ৰতিনিধি আহি পেলাই তেওঁলোকে এই ঘটনাক তীব্ৰ ভাষাৰ তেওঁলোকেও নিন্দা কৰিছে তেওঁলোকে দুখ প্ৰকাশ কৰিছে আৰু তেওঁলোকে মাৰৱাৰী সমাজৰ হৈ গোটেই শিৱসাগৰ বাসীৰ ওচৰত তেওঁলোকে ক্ষমা বিচাৰাৰ লগে লগে মানে গোটেই বিবাদটোৰ এটা পৰিসমাপ্তি ঘটে এইদৰে শিৱসাগৰত সামৰণি পৰিল 11টা দিনে চলি থকা অশান্ত পৰিস্থিতিৰ শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট এই মুহূৰ্তৰ ব্ৰেকিং নিউজ অসমৰ ৰাজ্যসভাৰ 2 প্ৰাৰ্থীৰ নাম অৱশেষত আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে বিজেপিয়ে ৰামেশ্বৰ তেলী আৰু মিছন ৰঞ্জন দাসক প্ৰাৰ্থিত্ব দিয়াৰ কথা আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে কেন্দ্ৰীয় নেতৃত্বই ঘোষণা কৰিলে দুয়োৰে নাম কাইলৈ মনোনয়ন দিব দুয়োগৰাকী প্ৰাৰ্থীয়ে
3 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব ৰাজ্যসভাৰ নিৰ্বাচন। আনুষ্ঠানিকভাৱে ঘোষণাৰ পূৰ্বে যিহেতু ইতিমধ্যে আমি প্ৰতিবেদনৰ ৰূপত সেইখিনি নাম উল্লেখো কৰিছোঁ, আমাৰ বিশেষ প্ৰতিবেদন সম্প্ৰচাৰো হৈছে, তাৰ পাছতে অসমৰ ৰাজ্যসভাৰ 2 প্ৰাৰ্থীৰ নাম বিজেপিয়ে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে। ৰামেশ্বৰ তেলী আৰু মিছন ৰঞ্জন দাসক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে। কেন্দ্ৰীয় নেতৃত্বই ঘোষণা কৰিলে দুয়োৰে নাম। কাইলৈ মনোনয়ন দিব দুয়োগৰাকী প্ৰাৰ্থীয়ে। 3 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব ৰাজ্যসভাৰ নিৰ্বাচন। বৰ্তমান সমাজত কিমান সুৰক্ষিত নাৰী? বিগত 24 ঘণ্টাত ৰাজ্যত স্বামীৰ হাততেই প্ৰাণ গ'ল দুগৰাকীকৈ পত্নীৰ। জুৰিয়াত বাটামেৰে কোবাই কোবাই প্ৰাণ কাঢ়ি নিলে 5 সন্তানৰ মাতৃৰ। ইফালে ধুবুৰীৰ আন এটা ঘটনা, কুমুৰীত পত্নীৰ ডিঙি কাটি পিশা স্বামীয়ে জাপ দিলে তাৰপিছত পুখুৰীত। মুঠেই সুৰক্ষিত নহয় নাৰী। আনটো বাদেই দিয়ক, বিগত 24 ঘণ্টাৰ ভিতৰতে স্বামীৰ হাততে ৰাজ্যত প্ৰাণ গ'ল দুগৰাকীকৈ পত্নীৰ। দেওবাৰৰ ঘটনা, ৰূপহী হাতৰ জুৰিয়াত নিদ্ৰাৰত অৱস্থাত কাণৰ তলত বাটামেৰে কোবাই কোবাই প্ৰাণ ল'লে 5 সন্তানৰ মাতৃক। ইফালে ধুবুৰীৰ কুমৰীত ৰেপি ৰেপি ডিঙি কাটিলে স্বামীয়ে পত্নীক। মানৱতা বৰ্জন, দানৱতাৰ গৰ্জন, পিশাচৰ চৰিত্ৰ একেগোবে অৰ্জন। প্ৰকৃতাৰ্থত হৈছে কি? ধুবুৰী জিলাৰ ফকীৰগঞ্জ আৰক্ষী চকীৰ অন্তৰ্গত কুমৰীত পত্নীক ডিঙি কাটি হত্যা কৰিলে স্বামীয়ে। পত্নীক হত্যা কৰি স্বামীয়ে জাপ দিলে পুখুৰীত। উত্তেজিত ৰাইজৰ আক্ৰমণত আহত 2-3 জন আৰক্ষী। ৰাইজক নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে শূন্যলৈ কেইবাজাই গুলী ফুটালে। আৰক্ষীয়ে হত্যাকাৰীক পুখুৰীৰ পৰা উদ্ধাৰ কৰি ফকীৰগঞ্জ আৰক্ষী থানালৈ লৈ যায়। দেখা পাইছো যে ঘৰৰ সন্মুখত মাৰি পেলাই থৈ দিছে, ডিঙি কাটি সন্মুখত পেলাই থৈ দিছে। আৰু বহুত মানুহ আছিল, জানাজানি হৈছে, প্ৰায় 20,000-30,000 মানুহ উপস্থিত হৈছিল। মৰাৰ আগত তেওঁৰ শ্বশুৰ শাশুৰিৰ লগত ঝগৰা হৈছিল। কিহৰ কাৰণে হত্যা কৰিছে জানিব পাৰিছে? সেইটো জনা নাই, তেওঁৰ শ্বশুৰ শাশুৰিৰ লগত ঝগৰা হয়। আনহাতে এয়া চাওক জুৰিয়াৰ আলি টাঙনিৰ নৃশংস হত্যাকাণ্ডৰ পাছৰ দৃশ্যাংশ। ঘৰুৱা কণ্ডলৰ বাবে স্বামী শ্বহীদুল ইছলামে কাঠৰ টুকুৰাৰে মৰিয়াই মৰিয়াই হত্যা কৰে পত্নী ফাতেমা খাতুনক। হত্যাকাণ্ড সংঘটিত কৰা ঠাইত কেৱল পৰি ৰল তেজৰ চেকুৰা। ইতিমধ্যে ঘটনাস্থলী নগাঁও আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে, যদিও শ্বহীদুলক আটক কৰিব পৰা নাই। দুয়োটা ঘটনা সংঘটিত কৰা 2 মানৱ মানসিকভাৱে অসুস্থ, এয়া অৱশ্যে পৰিয়ালৰ লোকৰ মন্তব্য। তাৰ মাজতে উত্থাপিত হৈছে প্ৰশ্ন, সঁচাকৈয়ে মানসিকভাৱে অসুস্থনে আইনৰ সুৰুঙাৰে সৰাৰ বাবে কৌশলেৰে দিছে এই তথ্য? ৰূপহী হাতৰ পৰা মোজাম্মিল হক আৰু মানকাছৰৰ পৰা শ্বাহজাহান আলী, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। বিদ্যালয়ত মোবাইল ফোন নিষিদ্ধ কৰাৰ পিছত একাংশ ছাত্ৰ ছাত্ৰীৰ কাণ্ড। চিনেমাৰ কায়দাৰে মোবাইল আনে বিদ্যালয়লৈ, কিতাপৰ পৃষ্ঠা কাটি কিতাপৰ ভিতৰত ছাত্ৰ ছাত্ৰীয়ে ভৰাই আনে মোবাইল। দশম শ্ৰেণীৰ বিজ্ঞানৰ কিতাপৰ মাজত ওলাল মোবাইল। ছাত্ৰ ছাত্ৰীৰ এনে কাণ্ডই চকু কপালত তুলিছে শিক্ষকৰ। বিদ্যালয়ত উদ্ধাৰ হৈছে দমে দমে মোবাইল ফোন। মৈৰাবাৰীৰ বৰথল দলৈগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ত সংঘটিত হৈছে এই আজব কাণ্ড। বিদ্যালয়খনৰ শিক্ষকে উদ্ধাৰ কৰিছে 50টা মোবাইল ফোন। মাধ্যমিক বিদ্যালয়ত আমি সদায় কৈ আছোঁ যে মোবাইল অনাটো নিষিদ্ধ, উৎকাশিকৰ পথ নিষিদ্ধ। তাৰ কাৰণে আমি প্ৰচাৰ কৰি থাকোঁ, মৰ্ণিং এছেম্বলিত কৰি থাকোঁ, তাৰ কাৰণে আমি ছাত্ৰ ছাত্ৰীবোৰক চেকিঙো কৰি থাকোঁ। আমি মৰ্ণিং এছেম্বলি প্ৰায় এনাউন্স দি থাকোঁ, যিসকল ছাত্ৰ ছাত্ৰীয়ে কোনোবা ছাত্ৰ ছাত্ৰীৰ হাতত যদি মোবাইল পোৱা যায় 1,000 টকা জৰিমনা, বা গুটকা চিগৰ পোৱা পালে তেওঁলোক 500 টকাকৈ জৰিমনা। এইটো কৈছোঁ, কোনোবাই যদি এই খবৰটো দিব পাৰে তেতিয়া 500 টকা মই ইনামো দিওঁ, এনেকৈ কৈছোঁ। কোৱাৰ পিছত দেখা গৈছে কিছুমান দুষ্ট ল'ৰা ছোৱালী আছে, ক্লাছৰ পিছফালে বহি বহি মোবাইল চাই থাকে, ক্লাছৰ ভাল ভাল ল'ৰাকেইটাক লিখা পঢ়া কৰিবলৈ সিহঁতৰ পৰিৱেশ নষ্ট কৰে। তেতিয়া কোনোবা ছাৰে আহি পেলাই কয় ছাৰ কিছু ল'ৰা ছোৱালীৰ তাত মোবাইল আছে, এইখিনি কি কৰা যায়। তেওঁলোকে কেতিয়াবা আনে, আনিও শেষ কৰিব পৰা। তাৰপিছত হঠাৎ কালি মানে আমাৰ এছএমডিচিৰ সদস্য আছিল, প্ৰেচিডেণ্ট চাহ আছিল, আমি ষ্টাফ লৈ গ'লোঁ, আধাত ৰুমত সোমাই গ'লোঁ। সোমাই গ'লে ল'ৰা ছোৱালীৰ পৰা প্ৰায় 25-26টামান মোবাইল চেজ কৰিলোঁ, কৰি পেলাই আমি লৈ আনিলোঁ।
নিষিদ্ধ সামগ্রীর বেহার ঘাঁটি পরিণত হয়ে পড়েছে এটা গুয়াহাটি মহানগর। ড্রাগস, গাঞ্জা, দেহ ব্যবসায়, মদর আড্ডা সকল যেন সুলভ এটা গুয়াহাটিত। মারাত্মক ড্রাগসর ওভারডোজত ছয় মাইলত মৃত্যু খাব দিলে এজন লোকে। অঞ্চলটোত ঘটি থাকা এনেবোর ঘটনার বিরুদ্ধে কেবাবারও আরক্ষীক জনায়ও আহিছিলে স্থানীয় রাইজে, কিন্তু তার পিছতো গুরুত্ব নিদিয়ার অভিযোগ। গুয়াহাটির ছয় মাইলত কি নাপায়? আমার চকটো ড্রাগসর, এক নম্বর ড্রাগসর ব্যবসায় বা বেহাটো চলি আছে, দুই নম্বর জোয়া তীর তীর হেরিটা এনেকা আছে। অথচ চিফ মিনিষ্টারে বহুদিন আগতে কৈছে যে যতে তীর হেরি পায় তাতে ধ্বংস করব লাগে। গুয়াহাটির ছয় মাইলত কি ঘটিছে? ছয় মাইল চকর পড়া আমার নারেঙ্গিলৈকে এই যে বিস্তৃত অঞ্চল, ছয় মাইলের চকত আপনি গম পাব রাতে শেষ নিশালৈকে দোকান পোহর সম্পূর্ণভাবে খোলা থাকে, যা দোকান পোহরত নাকি নিষিদ্ধ বেহা সকলকে চলে। ড্রাগস, গাঞ্জা, তীর খেল, মদর আড্ডা, দেহ ব্যবসায়ী, মুঠতে নিষিদ্ধ সামগ্রীর বেহার ঘাটি এতিয়া গুয়াহাটির এই ব্যস্ত ঠাই। আমি এটা যেটা আহো বা দেখো এনেকা আপনার ড্রাগস লওয়া, মদ খোয়া এবার অভার এই এরিয়াত বহুত চলে। আপনার এই এরিয়াত প্রায় আপনি গধূলি পাঁচটা বজার পিছন আপনি দেখা পাবই। আপনি গুয়াহাটির স্মার্ট আরক্ষীক অভিযোগ দিয়ে দি ভাগরি পড়া অঞ্চলটোর দুই এজন লোক এনেদরে উলাই আহিছে। নিউজ এইটিনের ক্যামেরার সম্মুখত ভিআইপির সচলর সমীপত কি ঘটিছে দিছে বর্ণনা। আমার এই চকটো এনেকুৱা এটা পরিবেশ হয়ে গেছে আপনি মানে কল্পনার অতীত। আপনি যদি ফিজিক্যালি এদিন যদি আহে আপনি দেখিব, আপনি যদি ভিজুয়াল লব পারে আপনি নিজেই দেখিব যে কি হয়, ভয় লাগে। নিজের ছোৱালী কেতিয়াবা টিউশনের পর আহে কিবা আহে যে ধরনের যা চলি আছে, বিশেষকে এক নম্বর হয়েছে আপনার ড্রাগস, দুই নম্বর জুয়া, তিন নম্বর হয়েছে তীর। মারাত্মক ড্রাগসর ওভারডোজত মৃত্যু এজন লোকর। ছয় মাইলের রাজধানী গ্যারেজ দুলাল অজিত বর্মনের মৃতদেহ ভিআইপি রোডের সমীপতে এইখন রাজধানী মটর ওয়ার্কশপের ভিতর পড়ে রয়েছে গ্যারেজর শ্রমিক অজিতর নিথর দেহ। খবর পাইয়ে দৌড়ি দৌড়ি আহিছে আরক্ষীর দল। ড্রাগসর বাবে শেষ হয়ে গল অজিত বর্মনের পরিয়াল। ড্রাগস না খাই মানে তো না জানো ড্রাগস খাওয়া, মানে তো রাতেপা আহ গধূলি গুছি যাও, গধূলি দোকান আটটা নটা খোলা থাকে, ভাত পানি যে লাগে জগা লাগে সব মানে দিয়ে থাকো, আচ্ছা রাতে বারটা যাও খালি এখানে মানে জানো এটা রাতে কালত খাইছে এটা খুব মনে হয়। নিষিদ্ধ কারবারবোর এই ঠাইত চলি গৈছে, আরক্ষীও কাহিনীবোর দেখি শুনি নেদেখার ভাও জড়িছে। উপায়হীন আজি অঞ্চলবাসী, পাছে আজির এই করুণ ঘটনায় কি শিক্ষা দিব আরক্ষীক? গুয়াহাটির পৰা দীপাঙ্কর দাসের রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। ইফালে ড্রাগস খাবলৈ নাপাই গছত উঠিল যুবক, দরিদ্র পিতৃক ব্ল্যাকমেইল ড্রাগস আসক্ত পুত্রর। যুবকজনে দরিদ্র পিতৃক খুঁজিছিল এহেজার টাকা, লোকজনে পুত্রক দিছিল পাঁচশ টাকা। বৈঠেলাংসুত সংঘটিত হল এই চাঞ্চল্যকর ঘটনাটো। আরক্ষীয়ে গছৰ পৰা উদ্ধার কৰিছে যুবকজনক। ড্রাগস নাপাই গছত উঠা এজন যুবকৰ এয়া দৃশ্য। দরিদ্র পিতৃক ব্ল্যাকমেইলিং কৰিছিল এই ড্রাগস আসক্ত পুত্রই। এহেজার টাকা বিচাৰিছিল পিতৃৰ পৰা, কিন্তু পুত্রক পাঁচশ টাকা দিছিল পিতৃয়ে। তারপরে খঙত টিঙিনি তোলা হয়ে ড্রাগস খাব নাপাই গছত উঠিল গৈ যুবকজন, পাছত উদ্ধার করা হয়। দেউতাকর তাত পয়সা বিচাৰিছিলে, পয়সা লাগে, এতিয়া দেউতায়েতো ইনকাম নাই, দেউতায়ে কৰ পৰা দিব? সেইটো লৈ পেলাই আহি যেতিয়া গছত উঠিলে মোক পাঁচশ টাকা এটা দিছিলে বোলে, সেইটোই নহয় এক হাজার টাকা লাগে। তারপর তার বরদেউতাকের লড়াই মোক ফোন করিলে যে তুমি কত আছা অল্প আহাচন, তো আহিলো, আহি পেলাই ঘরত মানুষ নাচালো, তো তার ডাঙর দাদা এটা আছে সেইটো বেঙা নিচিনা, তাক সুদিলো কৈছে কয় পিছ সাইডে কৈছে। পিছ সাইডে যেতিয়া আহিলো ইয়াতে দেখা পালো যে ইহতে বাপেক পুতেক গাঁৱৰ আৰু দুই এজন তাতে ৰৈ আছে। তাৰপিছত আমি গোটেইখিনি মানুহ আহিলো, আহি পেলাই তাক নমাবৰ কাৰণে বহুত চেষ্টা কৰিলো কিন্তু সি নামি নাহে। তাৰপিছত আমি প্ৰশাসনৰ সহায় লবলৈ বাধ্য হৈছোঁ আৰু। সৰুপথাৰৰ অসম নাগালেণ্ড সীমান্তৰ নাওঘাটত উত্তপ্ত পৰিস্থিতি, চিআৰপিএফৰ লগত ৰাইজৰ লাগিল তৰ্কযুদ্ধ। ৰাইজৰ অভিযোগ ঘৰুৱা সামগ্ৰী অনা নিয়াৰ ক্ষেত্ৰতো চিআৰপিএফক লাগে জিএছটিৰ বিল। চিআৰপিএফে চেকগেট স্থাপনৰ পিছৰে পৰা ৰাইজ বিভিন্ন দল সংগঠনে একত্ৰিত হৈ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰি আহিছে।
সন্তপ্ত অসম নাগালেণ্ড সীমান্ত। সি আর পি এফর রাইজর তর্ক যুদ্ধ সরুপথারর অসম নাগালেণ্ড সীমান্তর সুঙাজনের নাওঘাটত উত্তপ্ত পরিস্থিতি। সীমান্তর সুরক্ষাত নিয়োজিত সি আর পি এফর বিরুদ্ধে প্রতিবাদ স্থানীয় রাইজ আর চালক সন্থার। চালক সন্থার অভিযোগ অসমৰ নাগরিকর ঘরুয়া সামগ্রী কঢ়িয়া গাড়ি প্রবেশত বাধা। সুঙাজান সীমান্তর বি সেক্টর নাওকটা অঞ্চলত সি আর পি এফে এমাহ পূর্বে চেক গেট স্থাপন করেছিল। গেট স্থাপন করার পাছরে সর্বসাধারণ রাইজর ভিন্ন অভিযোগ। ঘরুয়া সামগ্রী অনা নিয়ার ক্ষেত্রতো সি আর পি এফক লাগে জি এস টি বিল। তাৎপর্যপূর্ণ কথাটো হল নাওঘাট অঞ্চলত আছে কেইবাটাও অবৈধ ইটা ভাটা, শিলর কোয়ারি, যিসমূহ আজি পর্যন্ত বিনা দ্বিধায় চলি আছে। তেওঁলোকে আমাৰ অসমীয়া মানুহে যদি পি এম ৱাই ঘৰ এটা পায় তাৰ কাৰণে শিল, ৰদ, বালি, চিমেণ্ট যদি নিয়ে তাৰ কাৰণে বি এম ৰ পাৰ্মিশ্যন লাগে, আপোনালোক ড্ৰাইভাৰবিলাকে কৈছে, আৰু তাৰ কাৰণে টিপি লাগে, তাৰ কাৰণে কমিশ্যন লাগে, পাৰ্মিশ্যন লাগে, এইবিলাক বিচাৰিছে। তাৰ কাৰণে চেকিঙৰ নামত যে আধা ঘণ্টাৰ পৰা যে 60 মিনিট 1 ঘণ্টা তেওঁলোকে চেকিঙৰ নামত যে হাৰাশাস্তি কৰিছে, এইটো কথা সকলোৱে জানিব লাগে। কিন্তু আচৰিত কথা, তেওঁলোকৰ সন্মুখত এটা ইটা ভাটা আছে, ইন্দ্ৰ ইটা ভাটা আছে, এইটো কিন্তু তেওঁলোকে বন্ধ কৰিব পৰা নাই। এনেবোৰ কাৰণতে স্থানীয় গাড়ী চালকৰ লগতে ৰাইজ বিভিন্ন দল সংগঠনে একত্ৰিত হৈ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কলকাতাৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলত কনিষ্ঠ চিকিৎসকক ধৰ্ষণ হত্যাৰ ঘটনাৰ পাছত দেশজুৰি প্ৰতিবাদ হৈ থকাৰ মাজতে মহাৰাষ্ট্ৰৰ বদলাপুৰৰ বিদ্যালয়ত দুগৰাকী কণমানী ছাত্ৰীক যৌন নিৰ্যাতন। বদলাপুৰৰ নাম থকা এখন বিদ্যালয়ত সংঘটিত হৈছে এই ঘটনা। ঘটনা পোহৰলৈ অহাৰ পাছতে বদলাপুৰত প্ৰতিবাদ সাব্যস্ত কৰিবলৈ ওলাই আহিল হাজাৰ হাজাৰ জনতা। উত্তেজিত অভিভাৱক তথা সাধাৰণ লোকে বিদ্যালয়খনৰ দুৱাৰ খিৰিকী ভাঙি লণ্ডভণ্ড কৰে। অভিযুক্তক ফাঁচীৰ দাবীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদকাৰীয়ে। ন্যায়ৰ দাবীত বদলাপুৰ ষ্টেচনতো ৰেলপথ আবদ্ধ কৰি প্ৰতিবাদ কৰে অজস্ৰ প্ৰতিবাদীয়ে। উল্লেখযোগ্য যে বিগত সপ্তাহতে সংঘটিত হৈছিল এই নিৰ্যাতনৰ ঘটনা। টয়লেটত নিৰ্যাতনৰ বলি হৈছিল দুই কণমানী। 18 আগষ্টতহে পোহৰলৈ আহে এই ঘটনা। লগে লগে থানাত এজাহাৰ দাখিল কৰিছিল অভিভাৱকে। এজাহাৰৰ পিছতে অভিযুক্তক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত তদন্তৰ বাবে SIT গঠন কৰা হৈছে। যোৰাবাটৰ ৰাষ্ট্ৰীয় ঘাইপথত উভালি পৰিল প্ৰকাণ্ড গছ। 9 মাইলৰ CRPF কেম্পৰ সমীপতে এই ঘটনা। উভালি পৰিছে ডাঙৰ গছ এজোপা। নেৰানেপেৰা বৰষুণৰ বাবে উভালি পৰিল গছজোপা আৰু এই গছ উভালি পৰাত ৰাষ্ট্ৰীয় ঘাইপথত ৰাজপথত বহু সময় তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে। ৰাজ্যত 23 আগষ্ট পৰ্যন্ত হ'ব বৰষুণ। নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যত সতৰ্কতা জাৰি। বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী। ৰাজ্যৰ ভিন্ন প্ৰান্তত য়েল্ল' এলাৰ্ট জাৰি বতৰ বিজ্ঞান কেন্দ্ৰৰ। ৰাজ্যৰ প্ৰতিখন জিলালৈ সতৰ্কতা জাৰি কৰা হৈছে। আমি পুনৰবাৰ জনাইছোঁ, 23 আগষ্টলৈকে ৰাজ্যত বৰষুণ হোৱাৰ সম্ভাৱনা। নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যত সতৰ্কতা জাৰি কৰা হৈছে। আৰু ইফালে চুবুৰীয়া মিজোৰামত নেৰানেপেৰা বৰষুণ হৈ আছে। নেৰানেপেৰাকৈ হৈ থকা বৰষুণৰ ফলত মিজোৰামৰ আইজলতো স্তব্ধ হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা। আইজল চহৰত হোৱা প্ৰবল বৃষ্টিপাতৰ ফলত কেইবাটাও বাছ পথেৰে পানী বাগৰাত যান বাহনৰ চলাচল বন্ধ হৈ পৰে আৰু যাৰ ফলত যাতায়াতৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হৈছে সৰ্বসাধাৰণ জনতা। ইফালে জলমগ্ন হৈ পৰিছে ৰাজধানী দিল্লী। পুৱাৰে পৰা হোৱা ধাৰাষাৰ বৰষুণত ৰাজধানী দিল্লীত সৃষ্টি হৈছে কৃত্ৰিম বান। বানৰ ফলত স্তব্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা। বানৰ বাবে মুণ্ডাকা, IP মাৰ্গ, মাংগী দলং আৰু মিণ্টু দলং পৰিহাৰ কৰিবলৈ আহ্বান দিল্লী আৰক্ষীৰ। মিণ্টু দলঙৰ সমীপত প্ৰবল সোঁতে উটুৱাই নিলে এখন ই ৰিক্সা। 19 আগষ্টৰ দিনটোত দিল্লীৰ প্ৰচণ্ড গৰম আছিল আৰু নিশাৰ পৰা হোৱা প্ৰবল বৰষুণৰ ফলতেই আজি কিন্তু স্তব্ধ হৈ পৰিল জনজীৱন।